এক অলৌকিক দৃশ্য। মহাদেৱৰ বাহন নন্দী মহাৰাজে পান কৰিছে পানী। এটা শিৱ মন্দিৰত এক অলৌকিক দৃশ্য দেখিবলৈ পোৱা গৈছে। মহাদেৱৰ বাহন নন্দী মহাৰাজৰ মূৰ্তিটোৱে ভক্তসকলে আগবঢ়োৱা পানী গ্ৰহণ কৰি আছে। ঘটনাটো কানপুৰৰ। কানপুৰৰ এটা প্ৰাচীন শিৱ মন্দিৰত এক বিৰল দৃশ্য দেখিবলৈ পোৱা গৈছে। মন্দিৰটোত স্থাপন কৰা নন্দীৰ মূৰ্তিটোৱে পান কৰিছে পানী। দৰাচলতে মন্দিৰটোত সন্ধ্যা আৰতিৰ পিছত এজন ভক্তই মূৰ্তিটোত জল অৰ্পণ কৰিছিল। ভক্তগৰাকীয়ে নন্দীৰ মূৰ্তিটোৰ মুখৰ ওচৰত পানী ভৰ্তি চামুচখন ৰখাৰ লগে লগেই পানীখিনি গ্ৰহণ কৰিছে মূৰ্তিটোৱে। তাত উপস্থিত থকা সকলো ভক্তই লগে লগে হৰ হৰ মহাদেৱ ধ্বনি দিয়ে। তাৰ পিছৰে পৰাই সকলো ভক্তই মূৰ্তিটোত জল অৰ্পণ কৰে। জানিব পৰা মতে সন্ধিয়া 7 বজাৰ পৰা আৰম্ভ কৰি 10 বজালৈকে চলি থাকে এই কাৰ্য। অৱশ্যে 10 বজাৰ পিছৰ পৰা জল গ্ৰহণ কৰা নাই মূৰ্তিটোৱে। নন্দীয়ে পানী গ্ৰহণ কৰা এই দৃশ্যই এতিয়া খলকনি তুলিছে সকলোতে। নিউজ ডেস্ক, টাইম ইট।